মুকুৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি ব্লেক ৰাইচৰ কেক বনাবলৈ আপোনালোকক দেখুৱাম। কেনেকৈ সহজতে ব্লেক ৰাইচৰ কেক বনাব পাৰি তাকে বনাওঁ, শিকোঁ আহক। ব্লেক ৰাইচৰ চাউল তিয়াই থৈ পিঠাগুড়ি খুন্দি থৈছোঁ। এতিয়া মই পিঠাগুড়িখিনি এনেধৰণে জোখ কৰি এতিয়া মই ইয়াত চালি ল'ম। 1 কাপ দিছোঁ। মই যিহেতু 4টা ডিমেৰে বনাম, গতিকে মই পিঠাগুড়ি অলপ বেছিকৈ দিছোঁ, 1.5 কাপ। এই কাপটোৰে 1.5 কাপ লৈছোঁ। এতিয়া মই পিঠাগুড়িখিনি ভালদৰে চালি ল'ম। ভালদৰে চালি ল'লোঁ। কেকটো অকণমান ফচফচীয়া হ'বৰ কাৰণে আটা গুৰি লৈছোঁ। এতিয়া মই এই চামুচখনেৰে এই পিঠাগুড়ি লোৱা কাপটোত আটা 1/2 কাপ দিম। এয়া চাওক, 1/2 কাপ আটা গুৰি। এইখিনিও মই ভালদৰে ব্লেক ৰাইচৰ ওপৰতে চালি ল'লোঁ। তাৰপিছত দিম অকণমান হালধি গুড়ি। এয়া কোনোবাই দিব খোজে দিব, নিদিলেও আপত্তি নাই। তাৰপিছত অকণমান নিমখ, তাৰ ওপৰত গুড়ি কৰা এয়া আপোনাৰ লং, ইলাচি মই ইয়াতে ঢালি দিছোঁ। তাৰ ওপৰত মই এয়া বেকিং চ'ডা এখন চামুচ লৈছোঁ। এই চামুচখনৰে 1 চামুচ দি দিছোঁ, চালি লৈছোঁ। তাৰপিছত আহিল আপোনাৰ চেনি বা গুড় দিলেও হ'ব। মই যিহেতু আগতে গুড় দি বনাইছিলোঁ, কিন্তু এইবাৰ ভাবিলোঁ মই চেনি দি বনাই চাওঁ, গতিকে মই এয়া চেনি লৈছোঁ। চেনিখিনি মই গ্ৰাইণ্ডিং কৰি পাউডাৰ বনাই লৈছোঁ। এয়া চাওক, ময়দাৰ নিচিনা গুড়ি মিহি হৈ গ'ল। এয়া মই এতিয়া সেই কাপটোৰে জোখ কৰি 1 কাপ দিম। যিটো কাপৰে আপুনি পিঠাগুড়ি আৰু আটা গুড়ি দিছিলে, সেই কাপটোৰে 1 কাপ দিব, তেতিয়া বেলেঞ্চটো ঠিকে থাকিব। এয়া চাওক, 1 কাপ চেনি এয়া মই চালি লৈছোঁ। এতিয়া এয়া হৈ গ'ল। এতিয়া ইয়াৰ ওপৰত আপুনি ৰিফাইন দিব লাগিব। ৰিফাইন তেনেকৈ এই কাপটো আপোনাৰ আটা আৰু ব্লেক ৰাইচ জোখা কাপটোৰে জোখ কৰি আপুনি এয়া একেবাৰে 1 কাপ নিদিলেও অকণমান কমাই আপুনি দিব পাৰে। তাৰপিছত আপোনাৰ আহিল ডিমখিনি ঠিক কৰা। ডিম যিহেতু মই 4টা ডিম 4টা মই কেকত ব্যৱহাৰ কৰিম, গতিকে মই 2টা 3টা 4টা ডিম আৰু ভাঙি ল'লোঁ। এয়া চাওক, 4টা ডিম ভাঙি ল'লোঁ। তাৰপিছত ডিমখিনি ভালকৈ ঘুটি মিক্স কৰি ল'ব। হৈ গ'ল। ব্লেক ৰাইচৰ পিঠাগুড়ি, আটা গুড়ি, তেল গোটেইখিনি দিয়া মিশ্ৰণটোৰ ওপৰত আপোনাৰ এই ডিমখিনি ঢালি দিব। তাৰপিছত একেটা ডাইৰেকশ্যনতে মিক্সাৰ কৰিবলৈ চেষ্টা কৰিব। দুয়োফালৰ পৰা কৰিলে কেকটো ফুলাত অলপ অসুবিধা হয়, গতিকে একেটা ডাইৰেকশ্যনত যাতে ফেটিব লাগে সেইটো চেষ্টা কৰিব। সুন্দৰকৈ মিহল হৈ গৈছে। মই অলপ কেকৰ ঘোলখিনি ডাঠ যেন দেখিছোঁ, গতিকে মই ইয়াত অকণমান গাখীৰ মিহলাম। যদি আপোনালোকৰ মিশ্ৰণটোত ডাঠ যেন নালাগে, তেতিয়া আপুনি গাখীৰ মিহলালেও হ'ব। মই যিহেতু অকণমান ডাঠ যেন অনুভৱ কৰিছোঁ, সেইকাৰণে অকণমান গাখীৰ মিহলাই দিছোঁ। এতিয়া কেকৰ ঘোলটো ৰেডি হৈ গ'ল। এতিয়া মই অকণমান সময় কেকৰ ঘোলটো ৰেষ্ট দিম। মই সেই সময়তে গেছত যিটো পাত্ৰত মই কেকটো উঠাম, সেই পাত্ৰটো ৰেডি কৰিম। এয়া কেকৰ ঘোলখিনি ৰেডি হৈ গ'ল। এতিয়া মই এয়া এটা পাত্ৰ ৰেডি কৰি থৈছোঁ।
ফুলখিনিত ঢালিম। এতিয়া মই এনেকৈ চাৰিওফালৰ পৰা টেপ টেপ কৰি দিব। এতিয়া এয়া মই পাত্ৰত এডাল ষ্টেণ্ড দি পাত্ৰটো গৰম কৰিছোঁ, হিট হ'বলৈ দিছোঁ, গৰম হ'বলৈ দিছোঁ মানে। তাৰপিছত মই এতিয়া এয়া কেকটো ইয়াৰ ভিতৰত পাতি দিম। তাৰপিছত এখন ঢাকোনেৰে ঢাকি দিম। এনেকৈ মই 45 মিনিটছ ৰাখিম। 45 মিনিটছৰ পিছত মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম। 45 মিনিটছ হৈ গ'ল। মই এতিয়া কেকৰ ঢাকোন দাঙিম। ৱাও, এয়া চাওক কিমান সুন্দৰকৈ ফুলিছে কেকটো। এবাৰ মই এখনেদি টেষ্ট কৰি চাওঁ ভিতৰৰ ফালৰ পৰা সিজিছে নে নাই। ইয়াত অকণমান লাগি আহিছে, চুৰিখনত অকণমান লাগি আহিছে। গতিকে মই আৰু অকণমান ৰখাই দিম, যিহেতু আৰু অকণমান হ'ব লাগিব। 45 মিনিটছতকৈ বেছি হৈ গ'ল। এতিয়া মই ঢাকোনটো দাঙি চাম। এইবাৰ কি হৈছে চাওঁচোন বাৰু। চুৰিখন ল'লোঁ, কেকটোত ভৰাই দিলোঁ। এতিয়া চাওক, এয়া অকণো লাগি অহা নাই। গতিকে পাৰফেক্ট কেকটো হৈছে। এতিয়া মই গেছৰ জুইকুৰা অফ কৰি দিম। তাৰপিছত এতিয়া মই এইটো নমাই ঠাণ্ডা হ'বলৈ দিম। এয়া মোৰ ব্লেক ৰাইচৰ কেক ৰেডি। মই বিশেষ অকেজন এটাৰ কাৰণে কেকটো ৰেডি কৰিছোঁ, সেইকাৰণে মই আপোনালোকক কাটি দেখুৱাব নোৱাৰিলোঁ। অৱশ্যে এইটো মই কাটি দেখাব লাগিছিলে, সেইটো কাৰণে মই দেখুৱাব পৰা নাই। গতিকে বেয়া নাপাব। কেকৰ ৰেচিপিটো চাই কেনে পালে, যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। খাই ভাল পায় যদি কমেণ্ট কৰিব কেনেকুৱানো লাগিল মোৰ এই ৰেচিপিটো।